লেতেৰা আৰু মোৰ কাৰণে মানে বিৰাট বেয়া বগৰ বেয়া লাগে আৰু আপোনালোকে যেতিয়া আপোনালোকে নহয় কিছুমানে যেতিয়া তেনেকে কয় খুব আৰু থাম্বনেইলত গম পাইছে আপোনালোকে কৈ থকা প্ৰশ্ন এটা উত্তৰ দিবলৈ গৈ আছো আজি থাম্বনেইলত গম পাইছে আৰু এফালে ৰেডি হৈছে একে নতুন কাপোৰ চাপোৰ পিন্ধি আমাৰ বেমাৰী বলে যা এটো জুগাৰ জুগাৰ কি জুগাৰ জুগাৰ মানে একচুৱেলি ঘৰৰ পৰা তেনেকৈ একো অনা নাছিলো ভৱককে আহিব লগা হৈছিলে একো নাই হেতু পিছৰ কথা মুঠতে এক কথা তুমি আজি নতুন কাপোৰত ফুৰিবলৈ যোৱা বেমাৰী লাগিছে লাখতে নিনিয়ে নেকি সেটা লৈ যাওঁ তেতিয়া বেছিকৈ কেয়াৰ ল'ব মানে ফিজিঅ'থেৰাপিষ্টৰ ওচৰলৈ যায় আৰু আজি ফাৰ্ষ্ট টাইম যাব বাৰু কি কয় যদি মানে কণ্টিনিউ কৰিব লগা হয় কোৰ্চটো কণ্টিনিউ কৰিব লাগিব আৰু এতিয়া দাদাৰ লগত যাব দাদা লৈ যাব জেঠীৰ দাদাকৰ লগত এখন স্কুটি তিনিটা আৰু বহুতে কৈ আছে মই তোমাক এৰি এৰি ঘূৰি ফুৰিছো আজি তুমি এৰি পেলাই আপোনালোকে দেখিয়ে আছে সেইবিলাক বাধ্য আৰু মানে হয় নাই এতিয়া মই নিশ্চিন্ত হৈ আছো সেইখিনি পিছত কম আৰু এতিয়া সোনকালে ধুনীয়াকে গৈ আহা আৰু ডক্টৰে যিখিনি কৰে সেইখিনি ধুনীয়াকে কৰা পিছত আকৌ লগ পাম ধুনীয়াকে ন টাটা মাকৰ মৰম মই পকাতে পৰি আছোঁ মই এনেকৈ গৰম দিনত পকাতে বাগৰি থাকোঁ অনবৰত পকাত বাগৰি থাকোঁ ইমান ভাল পাওঁ আৰু মানে গৰম দিনবোৰ একেবাৰে সহ্য নহয় ইমান বেয়া পাওঁ মই গৰম দিন মানে একদম লেতেৰা আৰু মোৰ কাৰণে মানে বিৰাট বেয়া পাওঁ গৰম দিন মানে সহ্যই নহয় মোৰ আৰু এনেকৈ শুই থাকোঁতে মায়ে ধুনীয়াকৈ আনি থৈ গৈছে এয়া আপেল মই আপেল খাই বহুত বেয়া পাওঁ কিন্তু জোৰ জবৰদস্তি মোক ফল খুৱাই থাকে মায়ে মানে মানুহে ভাবিব চাগে খাইহে খাই মাকহঁতে দিয়েহে দিয়ে কিন্তু শকত কিয় নহয় এটা নাজানো আৰু কিয় শকত নহওঁ দাদা আৰু মই কিন্তু বস্তুচোন খুৱাইয়ে থাকে ভালৰ ভালটো বাচি বাচি আমালৈ আনে আমাৰ আহি পালে আৰু ঠিকছে গালি খাই আহিছে ডক্টৰৰ পৰা কি কৰিলা কোৱা নেদেখাবা নহয় কি কৰিলা কোৱা কি কৰিলা কোৱা কি কৰিলা ডক্টৰে কি কৰিলে নকয় নহয় কি কৰিলে ডক্টৰে কি কৰিলে কোৱা কি কৰিলে ফুললি ৰেষ্টত থাকিব লাগিব এতিয়া 15 দিনমান আৰু 15 দিন কণ্টিনিউ কি ফিজিঅ'থেৰাপিষ্ট যাব লাগিব ন কৰিব লাগিব ডক্টৰে এই বেণ্ডেজডাল ধুনীয়াকৈ বান্ধি লগাই দিব দিছে যিমান পাৰি টাইটকৈ বান্ধিব দিছে যাতে ভৰিখন তেওঁ বেণ্ড কৰিব নোৱাৰে বেণ্ড কৰিলে যিহেতুকে বিষায় সেইকাৰণে মই যিমান পাৰোঁ টাইটকৈ বান্ধি দিছোঁ আৰু আপোনালোকেও এনেকুৱা হ'লে এই বেণ্ডেজডাল লগাব মই পিছে আজি ফাৰ্ষ্ট টাইম মই চুইছোঁ দেই এই বেণ্ডেজডাল আগতে চুই পোৱা নাছিলোঁ আৰু ভাত পানী খাই হৈ গ'ল এওঁ ক'লে কি অকণমান আইচক্ৰীম খাওঁ সেইকাৰণে অকণমান আইচক্ৰীম তেওঁৰ কাৰণে উলিয়াই লৈছোঁ বাতি এটাত চুইট ডিজাৰ্ট লেলো লেলো সন্ধিয়া এগচি মায়ে বন্তি সদায় জ্বলাই তুলসীৰ তলত আৰু এনেদৰে ধূনা ঘূৰাই সন্মুখত গেটৰ মুখত আৰু মই ধূনাৰ গোন্ধলৈ বহুত বেছি ভাল পাওঁ কাৰণে মাৰ পিছে পিছে ঘূৰি ফুৰোঁ সদায় এইফালে আইচৰ প্লেটখন উলিয়াই লৈছোঁ আৰু আমি কিছুমানে আচলতে ভুল কৰিছোঁ বুলি কৈছে আজিহে গম পালোঁ আচলতে ভুল কৰিছোঁ বুলি কৈছে নহয় আচলতে আমিও এই কামটো কৰি আহিছোঁ ইমান দিনে যে অলপমান দুখ পালেই মানুহে আমি গৰম পানী নিমখ দি পেলাই ঢালোঁ বিষ টানিবৰ কাৰণে আৰু আজি মানে এওঁক ক'লে ফিজিঅ'থেৰাপি কৰিব যোৱা যিজন মানে ডক্টৰ সেই ফিজিঅ'থেৰাপি কৰা তেখেতে ক'লে যে আইচ কিউব ঢালিব বা আইচ এনেকুৱা আইচৰ পেক দিব তেতিয়া বিষটো বেছি টানে সোনকালে আৰু সেইকাৰণে তেখেতক গালিও দিলে যে ইমান দিনে ঠাণ্ডা অকণমান লগোৱা হ'লে কিজানি সোনকালে অকণমান ভাল হ'ল হয় সেইকাৰণে এতিয়া এই পলিথিনটোৰে বটল পলিথিনটোত আইচখিনি দি পেলাই এওঁৰ ভৰিত বান্ধি দিম চাওঁ কিমানখিনি ৰিলিফ পায় এইফালে ৰাতিয়েই হৈ গ'ল আৰু মায়ে ধুনীয়াকৈ আমৰ আচাৰবিলাক ৰ'দত শুকুৱাই মেলি এতিয়া পূৰা বটলত ভৰাবলৈ সাজু কৰি থৈছে সৰিয়হ ফুটাই দিছে অকণ সৰিয়হ দি মায়ে পূৰা ফুটাই থৈছে এইফালে হেতা লৰাই আছে যে সেইকাৰণে পূৰা খেলাং চেলাং শব্দ আজিকালি মায়ে কেমেৰা আগত ওলাবলৈ মোক চাগে কাগিলি পাগিলি হৈ আছোঁ দেই
আগলি বাগলি হৈছে মোৰ গৰম দিন মানে মোৰ একে অসহ্য দিন আৰু একে গৰম মানে মই ইমান কোনো সহ্য নহয় মই ইমান বেয়া পাওঁ গৰম দিন নহয় মোৰ নিচিনা আৰু কোনোবা আছে যদি কমেণ্ট কৰি জনাব দেই আগলি পাগলি হৈ থাকোঁ মানে একোৱেই কৰিব ভাল নালাগে না পানী খাব মন যায় না ভাত খাব মন যায় গৰম দিনত সেইকাৰণে একদম শুকাই যাওঁ খিনাই যাওঁ বাৰু এনেকৈ আপোনালোকে বনাইনে নাই ক'বচোন দেই আমাৰ মায়ে বনোৱা ষ্টাইলতে আৰু ইয়াতকৈ যদি বেলেগ কিবা ভালকৈ বনোৱা আছে চিষ্টেম ক'বচোন আৰু আমৰ আচাৰত আমাৰ মায়ে কয় আইতাও কয় আগতে আমৰ আচাৰত মেইন বস্তু হৈছে সৰিয়হ সৰিয়হটো দিলেহে বোলে আমৰ যোনটো ফ্লেভাৰ হয় সেই ফ্লেভাৰটো বেছি ধুনীয়াকৈ ফুটি উঠে কালি কথাটো আচলতে আধৰুৱা হৈ থাকিলে মোৰ আৰু কণ্টিনিউ কৰিবলৈ নহ'লে আপোনালোকে থাম্বনেইলত যিখিনি গম পাইছে যে আপোনালোকে যিখিনি কুৱেশ্যন কৰি আছিলে আধা মইতো আৰম্ভণিতে কৈছিলোঁৱেই আৰু পিছৰ ফালে ক'বলৈ নহ'লে সেইকাৰণে ভাবিছোঁ এতিয়া আপোনালোকৰ ধুনীয়াকৈ ক্লিয়াৰ কৰি দিওঁ আৰু এওঁ বাহিৰত আছে এওঁ এইবিলাকত মানে কি হয় এওঁ বেছিকৈ কথা নকয় যিহেতুকে সেইকাৰণে মোৰ লগত থকা নাই আৰু সেইকাৰণে মই অকলে কথাখিনি ক'বলৈ ওলাইছোঁ বহুতেই কৈ আছিলে যে কেনেকুৱা ধৰণৰ ৱাইফ মই যে হাজবেণ্ডক অকলে অকলে এৰি পেলাই ঘূৰি ফুৰিছোঁ এনজয় কৰিছোঁ ফূৰ্তি কৰিছোঁ মানে বেয়া লাগে আৰু এইবোৰ কথা শুনিলে আপোনালোকে সকলোৱে কোৱা নাই দুই এগৰাকী মানে খুব মানে বাৰে বাৰে কেইবাটাও ভিডিঅ'ত মোক কৈ আছে যে তুমি কেনেকুৱা ধৰণৰ ৱাইফ আমিচোন অকণমান কিবা এটা হ'লে যাব নোৱাৰোঁ প্ৰথম কথা হাজবেণ্ড যিহেতুকে মোৰ লগতেই আছে মোৰ মাৰ ঘৰত আছে একেলগেই আছোঁ আৰু তেওঁক অকলে ক'ৰবাত থৈ পেলাই যদি মই অকলে ক'ৰবাত ঘূৰি ফুৰিলোঁ হয় সেইটো বেলেগ কথা এতিয়া মোৰ মাহঁতৰ লগত আছে নিশ্চিন্ত হৈ আছোঁ মই যে মোতকৈ বেছি মা দেউতাই যত্ন ল'ব জানে মই ইমানো বেছি নাজানো হয়তো অকলে আমি দুটা যদি বেলেগত থাকিলোঁ তেতিয়াতো ল'ব লগা হ'লেহেঁতেন কিন্তু মানে মা দেউতাৰ লগত যেতিয়া আছে মোৰ মা দেউতাই মানে তেওঁ মানে কি বুলি ক'ম মোতকৈ বেছি ভালকৈহে যতন লৈছে মই চাগে সিমানখিনিও কৰিব নাজানিলোঁ হয় ইমান নাজানো বাৰু মাহঁতে যিমানখিনি লৈছে আৰু সেইটো নিশ্চিন্ত হৈ পেলাইয়ে ঘূৰিছোঁ আৰু ঘূৰিছোঁ কিয় আপোনালোকৰ কাৰণে দুই এটা ভিডিঅ' বনাবৰ কাৰণে যিহেতুকে চাই ভাল পাওক অলপমান যিহেতুকে নিশ্চিন্ত হৈ আছোঁ ইয়াক থৈ পেলাই ইয়াতে সেইটো কাৰণেহে ভিডিঅ' কেইটামান বনাবলৈ ঘূৰিছোঁ আৰু ঘূৰিছোঁ ক'ত ঘূৰিছোঁ আপোনালোকে সেইখিনিও গম পাইছে নীলোৎপল দাৰ বিয়াত গৈছোঁ আৰু সেইটো ভিডিঅ'টো কৈছোঁ এওঁক থৈ যাব লগা হ'ল ইমান এটা ধুনীয়া মুহূৰ্ত যেতিয়া মাতিছে আৰু সুযোগটো হেৰুৱাব বিচাৰিছিলে এওঁ ক'লে যে ঘৰতে আছোঁ তুমি যোৱা গৈ আহা যাবলৈ কোৱাৰ কাৰণেহে গৈছিলোঁ মনোজদাহঁতো আহিছিলে লগতে মনোজদাহঁত ফুৰাবলৈ নিয়া মেলাত গ'লোঁ সেই কেইবাটাও ভিডিঅ' তেনেকৈ দেখিলে আপোনালোকে সেইবোৰ আৰু আচলতে কোনো এজনী ঘৈণীয়েকে গিৰিয়েকৰ গা অসুস্থলৈ এৰি যাবলৈ নিবিচাৰে কিন্তু কিবা এটা যে সুবিধা থকাৰ কাৰণেহে মই এনেকৈ যাব পাৰিছোঁ সেইটোও চাব লাগে আপোনালোকে যে মাহঁত আছে গতিকে তেওঁ অকলে এৰি থৈ যোৱা নাই মাহঁতে বহুত ভালকৈ যত্ন লয় অপাৰেশ্যন হোৱা সময়টো দেখিছিলে আপোনালোকে গতিকে সেই তেনেকুৱা মই অকলে নিজৰ ইচ্ছামতে ক'লৈকো মানে হেৰি কৰা নাই মোক যাবলৈ দিছে পাৰ্মিশ্যন পাইছোঁ লগতে তাত ভাল হেৰি পাইছোঁ থৈ যাব পৰাকৈ সেইটো কাৰণেহে গৈছোঁ বেয়া লাগে আৰু আপোনালোকে যেতিয়া আপোনালোকে নহয় কিছুমানে যেতিয়া তেনেকৈ কয় খুব বেছি দুখ লাগে নাভাবাকৈ কৈ দিয়া আচলতে কথাটো সেই তেনেকুৱা কিছুমান কথা গতিকে ভিডিঅ'টো যিমান এটা সামৰণি মাৰিছোঁ যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আশাবাদী কথাখিনি বুজি পালে যিসকলে বাৰে বাৰে কমেণ্ট কৰি আছিলে আৰু আশীৰ্বাদ কৰিব মৰম দি যাব আগলৈ ধুনীয়াকৈ আমি যেন আগবাঢ়ি যাব পাৰোঁ তেনেহ'লে আজিলৈ বাই বাই পেজত যিসকলে চাইছে পেজটো ফ'ল' কৰিব নাপাহৰিব টাটা